ভুল স্বীকার করিলে প্রদেশ কংগ্রেসৰ সভাপতি ভূপেন বৰাই মোৰ ভৱিষ্যতবাণী ভুল হল বুলি সংবাদ মাধ্যমৰ আগত মন্তব্য ভূপেন বৰাৰ কিন্তু এই ফলাফলে অসমৰ ৰাজনীতিত বা ২৪ লোকসভা নিৰ্বাচনত প্ৰভাৱ নেপেলায় বুলি দাবী কৰিলে ভূপেন বৰাই নিৰ্বাচনী ৰণত হাৰি পুনৰ মহাভাৰতৰ অভিমন্যু বধৰ প্ৰসংগ উল্লেখ কৰি ভূপেন বৰাই কয় যে অভিমন্যুক বধ কৰি কৌৰৱে বিজয় উল্লাস কৰিছিল কিন্তু কুৰুক্ষেত্ৰ যুঁজৰ ফলাফল বেলেগ হৈছিল হয় আমি ৰাজস্থান হাৰিছোঁ আমি আমি পৰাজয় স্বীকাৰ কৰিছোঁ কিন্তু এম পি ইলেকশ্যনৰ কাৰণে আমি হাৰ নেমানো এতিয়া কেলৈ নেমানো আমি ৰাজস্থানত 2.24% হাৰিছোঁ ভোটৰ ইচ্ছাৰত আৰু আমাৰ ইণ্ডিয়া এলায়েন্সত থকা পাৰ্টিবিলাকৰ লগত আমি ছিট শ্বেয়াৰিং কৰা নাছিলোঁ তেওঁলোকে 4%ৰ ওপৰত ভোট পাইছে 2018 চনত ৰাজস্থানত কংগ্ৰেছে 39.30% পায় 100খন আসন পাইছিলোঁ আৰু বিজেপিয়ে 38.08% পায় 73খন পাইছিল অৰ্থাৎ সেইবাৰ বিজেপিৰ আমাতকৈ 1.22% কম আছিল এছেম্বলিত কিন্তু পাছত বিজেপিয়ে 4 মাহৰ পিছত 26খন আসন জিকিছিলে এলায়েন্স কৰি পেলাই 18 চনত আমাৰ চৰকাৰ এম পি কিন্তু 4 মাহৰ পাছত সব বিজেপি জিকিছিল আপোনালোকৰ মনত আছে 1.22% ভোটৰ যিটো বিজেপিৰ লগত আমাৰ ডিফাৰেঞ্চ আছিলে সেই ডিফাৰেঞ্চটো বিজেপিয়ে এন ডি এ লগত যোগাত্মক ৰাজনীতি কৰি পেলাই 26খন আসন জিকিবৰ কাৰণে সক্ষম হৈছিল এই বিশ্লেষণ এই আত্ম সমালোচনা মোৰ দৃঢ় বিশ্বাস যে অহা 6 তাৰিখে আমাৰ ইণ্ডিয়া এলায়েন্সৰ যিখন মিটিং আছে আমাৰ অল ইণ্ডিয়া কংগ্ৰেছ নেতৃত্ব তথা ৰাষ্ট্ৰ নেতৃত্ব এইখিনিক নিশ্চয় আলোচনা কৰিব তেনেকুৱা সংকেত মই কালি ৰাতি কথা পাতি পেলাই বুজিব পাৰিছোঁ 5 ৰাজ্যৰ নিৰ্বাচনত কংগ্ৰেছৰ পৰাজয়ক অভিমন্যু বধৰ সৈতে ভূপেন বৰাই মিলোৱাৰ পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে মন্ত্ৰী পীযুষ হাজৰিকাই বিজেপি কৌৰৱ সজাব খোজাৰ চেষ্টাক লজ্জাজনক আখ্যা দিলে মন্ত্ৰীগৰাকীয়ে এটা গৰিহণাযোগ্য কথা গৰিহণাযোগ্য কথা ভূপেন বৰা ডাঙৰীয়াই কোৱা পৰিলক্ষিত হ'ল তেখেতে ক'লে যে যোৱাকালি অভিমন্যুৰ বধ হ'ল এতিয়া আমাৰ প্ৰশ্ন যে মধ্যপ্ৰদেশৰ জনতা জনাৰ্দন ৰাজস্থানৰ জনতা জনাৰ্দন ছত্তীশগড়ৰ জনতা জনাৰ্দন কি কৌৰৱ নেকি ভূপেন বৰা ডাঙৰীয়াই কিয় ইমান মানুহক এনেকৈ বেয়া কথা কয় সদায় মহাভাৰতৰ কথা কৈ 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 ভূপেন বৰা ডাঙৰীয়াই কেতিয়াবা ভগৱান শ্ৰীকৃষ্ণক লাভ জিহাদি সজায় ধৃতৰাষ্ট্ৰক লাভ জিহাদি সজায় আৰু এইবাৰ কৈ দিলে ছত্তীশগড় মধ্যপ্ৰদেশ আৰু ৰাজস্থানৰ মানুহ কৌৰৱ এনেকৈ জনতা জনাৰ্দনক উপহাস কৰা অসন্মান কৰা এনেকৈ এনেকুৱা নেতা অসমত বিৰল আগতে তেনেকুৱা নেতা কোনো অসমত নাছিলে ভূপেন বৰা ডাঙৰীয়াৰ কিবা অলপ সমস্যা হৈছে এই সমস্যাৰ পৰা নিজক মুক্ত কৰিবলৈকে মই অনুৰোধ কৰিছোঁ এনেকৈ আকৌ কৈছোঁ ইলেকশ্যনত হাৰিছে স্বীকাৰ কৰিব লাগে ইলেকশ্যনত